নমস্কাৰ চাবিদসকল, আমি এক বিশেষ শেহতীয়া খবৰ লৈ আহিছোঁ যিটো আপোনালোকে থাম্বনেইল চাই দেখিবলৈ সক্ষম হৈছে যে ৰাজ্যৰ লাখ লাখ চৰকাৰী কৰ্মচাৰীসকলক, আপোনাৰ বিশেষকৈ শিক্ষক কৰ্মচাৰীসকলক আপোনাৰ স্কুটি প্ৰদান কৰা হ'ব। হয় চাবিদসকল, যিসকল চাৰ্বেদে আপোনাৰ দূৰণিবতীয়া ঠাইত তেওঁলোকে শিক্ষকতা কৰি আছে তেওঁলোকক যাবলৈ যিহেতু পলম হয়, আৰু অলৰেডি যিহেতু আপোনাৰ শিক্ষকসকলৰ অনলাইন এটেণ্ডেঞ্চ আপোনাৰ শিক্ষা হেতুত লোৱা হয়, সেয়েহে যাতে তেওঁলোকে সময়মতে বিদ্যালয়ত গৈ এটেণ্ডেঞ্চ দিব পাৰে, ইয়াৰ বাবে মুখ্যমন্ত্ৰীৰ কমেও 50,000 শিক্ষক শিক্ষয়িত্ৰীক নাইবা 1,00,000 শিক্ষক শিক্ষয়িত্ৰীক আপোনাৰ একোখনকৈ স্কুটি প্ৰদান কৰিব বুলি তেখেতে নিজ মুখেৰে কৈছে। এয়া চাওক, আমি আপোনালোকক সেয়া